নাই আজি তো বহুত সুখৰ দিন, উৎসৱৰ দিন। আজি গোৰ্খাসকলৰ ঐতিহাসিক ভাতৃদ্বিতীয়া, য'ত মানে ভণ্টিয়ে ভাইটিক ফুটা লগায়। আৰু সদায় আমি কি পাইছিলোঁ, কোনোদিনে অসম চৰকাৰে বন্ধ নিদিয়ে। বন্ধ নিদিয়াৰ ফলত অসমৰ বিভিন্ন বিশ্ববিদ্যালয়, বিভিন্ন মহাবিদ্যালয়ত পৰীক্ষা হয়। পৰীক্ষা দিবলৈ ভণ্টিয়ে যায়, ভাইটিয়ে ঘৰত ৰখি থাকে যে ভণ্টি কেতিয়া আহিব, মই মোৰ মানে ভণ্টিৰ হাতৰ পৰা ফুটা লগাম বুলি ভাইক ৰখি থাকে, বা তেনেকুৱা ভাইকে যদি যায় ভণ্টিয়ে ৰখি থাকে। কিন্তু এইবাৰ অসম চৰকাৰে যিহেতু এইটো চৰকাৰী বন্ধ ঘোষণা কৰিছে, সেইটোক লৈ আমি অতিকে সুখী। সেইকাৰণে আমি সদ অসম গোৰ্খা ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা অসম চৰকাৰক আমি হৃদয়ৰ পৰা ধন্যবাদ দিছোঁ, যাতে আগন্তুক দিনতো এইবাৰ যে অসম চৰকাৰে কেলেণ্ডাৰটো ওলাব, সেই কেলেণ্ডাৰতো যাতে ভাতৃদ্বিতীয়াৰ বন্ধটো মানে সন্নিৱিষ্ট হয়, সেইটো আমি অসম চৰকাৰক আহ্বান জনাইছোঁ। লগতে অসম চৰকাৰক আমি অশেষ ধন্যবাদ দিছোঁ। অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত অন্যান্য খিলঞ্জীয়া জনগোষ্ঠীসমূহৰ দৰে গোৰ্খা জনগোষ্ঠীৰ ভাষা, কৃষ্টি, সংস্কৃতিলৈ অৱদান অতুলনীয়। আৰু এই জনগোষ্ঠীটোৱে আমাৰ অসমীয়া মূলসুঁতি সমাজখনৰ লগত অসমীয়া জাতিটো শক্তিশালী কৰিবৰ বাবে সাংস্কৃতিকভাৱে, ভাষিকভাৱে সকলো দিশতেই যি অৱদান আগবঢ়াইছে, সেয়া আমি অসমীয়া সমাজে সদায় স্বীকাৰ কৰিবই লাগিব। আৰু তেওঁলোকৰ যি মূল উৎসৱ আজি ভাতৃদ্বিতীয়া, মাননীয় সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰখনে, তেওঁলোকে দীৰ্ঘদিনীয়া দাবী আছিল যে ভাতৃ ভগ্নীৰ যি এক পবিত্ৰ বন্ধন, তেওঁলোকে ভাতৃদ্বিতীয়াৰ দিনা এক আধ্যাত্মিক চিন্তাধাৰাৰে তেওঁলোকে পালন কৰে, উদযাপন কৰে। এই দিনটোত চৰকাৰী বন্ধ নোহোৱাৰ বাবে তেওঁলোকে বহু অসুবিধাৰ সন্মুখীন হৈ আহিছিল, কিন্তু এইখন চৰকাৰে এই বৰ্ষৰ পৰা ইয়াক ৰাজ্যিক চৰকাৰী বন্ধ ঘোষণা কৰাৰ ফলত তেওঁলোক উৎফুল্লিত হৈ পৰিছে। আৰু আমি এই পবিত্ৰ দিনটোত তেওঁলোকক অভিনন্দন জনাইছোঁ।